ঘোষণা হল নলবাৰী ৰাহৰ ভ্ৰাম্যমান থিয়েটাৰৰ বটা মঞ্চ সূৰ্য আমি এই মুহূৰ্তত জনাব বিচাৰিছোঁ সেই খবৰসমূহ আমি এটা এটাকৈ খবৰ আমি জনাব বিচাৰিম এই মুহূৰ্তত আমি প্লেটত দেখুৱাইছোঁ ইতিমধ্যে মঞ্চ সূৰ্য ধৰণী বৰ্মন শৰণী শ্ৰেষ্ঠ নাট্যদল বঁটা ৰাজমুকুট থিয়েটাৰলৈ আগবঢ়োৱা হৈছে ভৱেন বৰুৱা শৰণী শ্ৰেষ্ঠ নাটক বঁটা লাভ কৰিছে বৃন্দাবন থিয়েটাৰৰ প্ৰভুভক্ত নাটখনে সূৰ্য বৈশ্য শৰণী শ্ৰেষ্ঠ জনপ্ৰিয় নাট বঁটা লাভ কৰিছে সূৰ্য থিয়েটাৰৰ মোৰ কেঁচুৱাই কান্দিছে নাটকখনে আৰু শৰত মজুমদাৰৰ শৰণী শ্ৰেষ্ঠ নাট্যকাৰ বঁটা কহিনুৰ থিয়েটাৰৰ এ বি চি ডি নাটৰ নাট্যকাৰ মৃদুল চুটিয়াই লাভ কৰিছে অতুল ভট্টাচাৰ্য শৰণী শ্ৰেষ্ঠ পৰিচালক বঁটা বৃন্দাবন থিয়েটাৰৰ প্ৰভুভক্ত নাটকৰ বাবে ৰাজেশ ভূঞালৈ আগবঢ়োৱা হৈছে মহানন্দ শৰণী শ্ৰেষ্ঠ অভিনেতা বঁটা ব্ৰহ্মচাৰী নাটকৰ বাবে উৎপল দাসলৈ আগবঢ়োৱা হৈছে মীৰা বিশ্বাস শৰণী শ্ৰেষ্ঠ অভিনেত্ৰী বঁটা অৰ্ধনাৰী দুই নাটকৰ বাবে প্ৰাঞ্জনা দত্তলৈ আগবঢ়োৱা হৈছে শ্ৰেষ্ঠ সহ অভিনেত্ৰী কাজল শৰ্মা শ্ৰেষ্ঠ সহ অভিনেতা নৱজ্যোতি কাশ্যপ শ্ৰেষ্ঠ কৌতুক অভিনেতা নাজিমুল ইছলাম শ্ৰেষ্ঠ খলনায়ক বঁটা যোগেশ কাশ্যপ শ্ৰেষ্ঠ শৃংখলাবদ্ধ দলৰ বঁটা হেঙুল থিয়েটাৰলৈ আগবঢ়োৱা হৈছে